বৰ্তমান আজি হৈছে ভাৰত বন্ধ আৰু আপোনালোকে চাগে ঘৰতে এতিয়া এনে বহি আছে মোবাইলটোকে পিটিকি হয়তো চাগে টিভি চাই আছে হয়তো কফি খাই আছে হয়তো বন্ধুৰ লগত ঘূৰি ফুৰিছে এনে নহয় জানো তো সেইভাবে মই আপোনালোকৰ বাবে আজি এই ভিডিওটো লৈ আহিছো আজি ভাৰত বন্ধ গটিকে ঘৰত এনে আছে তো আজি আপোনালোকৰ বাবে এটা ভাল গেম আনিছো যেটো গেমৰ জৰিয়তে আপোনালোকে গেম খেলি পইচা ইনকাম কৰিব পাৰে আপোনালোকে ভাল পোৱা সকলোবোৰ গেমে এই এপ্লিকেশনটোত আছে ফ্ৰী ফায়াৰ আছে কল অফ ডিউটি আছে লুডো আছে কেৰম আছে ফাইটিংৰ গেম আছে সকলোবোৰ গেম আছে এই এপ্লিকেশনটোত যেটো এপ্লিকেশন নেকি আপোনালোকে ব্যৱহাৰ কৰিলে মই ভাবো বহুতে মানে লাভ হ'ব যত নেকি আপোনালোকে পইচা লগাই গেম খেলিব পাৰিব আৰু তাৰ পৰা পইচা ইনকাম কৰিব পাৰিব তো আজি এনে বেকাৰ ঘৰত বহি আছে নহয় জানো তো তাতে গেম খেলি যদি আপুনি কেইটকামান তাৰে পৰা উপাৰ্জন কৰিব পাৰে কিনো আহে যায় নহয় জানো তো বন্ধুসকল সেইভাবে মই আপোনালোকক কম এই গেমটো মই পাৰ্সোনালি আজি ইউজ কৰিছো আজি নহয় কিছুদিনৰ পৰা মই ইউজ কৰি আছো এই গেমটো খুব ভাল গেম মানে খুব ভাল এপছ এই এপছটো তো গেম খেলাৰ বাবে তো খুব উত্তম এপছ গটিকে আপোনালোকে মই ভাবো ট্ৰাই কৰি চাব তো যদি আপুনি খেলিব বিচাৰে এই এপ্লিকেশনটোত গেম তেনেহলে মই আপোনালোকক ভিডিওৰ ডেসক্ৰিপচনত লিংক দি দিছো তো লিংকটো সহায়ত আপোনালোকে এপটো ডাউনলোড কৰি ল'ব পাৰিব তো বন্ধুসকল আহক চাও কেনেকৈ গেম খেলিব লাগে কি সুবিধা পাব বা এই এপ্লিকেশনটোনো আপুনি কেনেকৈ ৰেজিষ্টাৰ কৰিব মই তাকে আপোনালোকক আজি দেখাম গটিকে আগবাঢ়ো এতিয়া মোৰ মোবাইলৰ স্ক্ৰিনৰ ফালে আহি গলো এতিয়া মই মোৰ মোবাইলৰ স্ক্ৰিনত প্ৰথমে মই আপোনালোকক দেখাম যে কেনেকৈ ৰেজিষ্টাৰ কৰিব লাগে প্ৰথমে এপটো ওপেন কৰি লওঁ ইয়াতে আপোনালোকে দেখা পাইছে এনে ধৰণৰ আছে গটিকে প্ৰথমে স্ক্ৰল কৰিব এনে ধৰণে স্ক্ৰল কৰাৰ পাছত আছে প্ৰসিডিউৰত ক্লিক কৰিলে ক্লিক কৰাৰ পাছত আপোনালোকে নিজৰ মনৰ পছন্দৰ ভাষাটো সিলেক্ট কৰিলে মই বাৰু সিলেক্ট কৰিলো ইংলিশ প্ৰসিড কৰিলো ইয়াৰ পাছত আপোনালোকৰ মোবাইল নাম্বাৰটো দি প্ৰথমে আপোনাৰ ভেৰিফাই আপুনি কৰিব লাগিব মোবাইল নম্বৰ আপুনি যি কোনো দিব পাৰে আপোনাৰ নিজৰ দিব পাৰে মই দিলো মোৰ মোবাইল নম্বৰটো তাৰ পাছত আপোনালোকক দেখাই আছো কেনেকুৱা ধৰণৰ পদ্ধতি হয় তো প্ৰথমে এনে ধৰণে ওপেন হ'ব আৰু ইয়াতে আপুনি কৰিব লাগিব তো স্পিন নাও কৰিলে ইয়াতে আপোনালোকে প্ৰথমবাৰ আহিলে ধৰিলো কিবাৰ জিকাৰ চান্সেছ থাকে তো এটা এপটো ওপেন হৈ গল এপটো ওপেন হোৱাৰ পাছত এটা কথাটো কৈছো যে আপোনালোকে প্ৰথমবাৰ যেতিয়া নেকি ৰেজিষ্টাৰ হ'ব আৰু মোৰ ৰেফাৰেল কোডটো যদি আপোনালোকে ইউজ কৰি ৰেজিষ্টাৰ কৰে তেনেহলে আপোনালোকে ৰেজিষ্টাৰ কৰাৰ লগে লগে 50 টকা আপোনালোকে পাই যাব তাৰে ভিতৰত আপোনালোকে পাব 10খন খেল খেলিবলৈ পাব এনে ধৰণৰ যি কোনো 10খন খেল তাৰে ভিতৰত আপোনালোকে 20 পইণ্ট পাব আৰু অন্যহাতে আপোনালোকৰ 20 টকা আপোনালোকৰ ওয়ালেটত জমা হ'ব আৰু আপোনালোকক জনাই থওঁ যে এই খেলসমূহ খেলি আপোনালোকে যিবোৰ নেকি পইচা জিকিব সেই পইচাসমূহ আপোনালোকে ইনষ্টেন্ট আপোনালোকৰ বেংকৰ একাউণ্টলৈ ট্ৰান্সফাৰ কৰিব পাৰিব কোনো ধৰণৰ ৰখিব নালাগে উল্টা পুল্টা কাম কৰিব নালাগে সিধা আপুনি একাউণ্টত পাই যাব ইয়াতে চাওক আপোনালোকে বহুতো ভাল গেম আছে ইয়াতে দেখা পাইছে আপোনালোকে বহুতো ভাল আপুনি যি গেম খেলিম বুলি ভাবে আপোনাৰ মনৰ পছন্দৰ কল অফ ডিউটি আছে ফ্ৰী ফায়াৰ আছে কেছ অফ ৰয়েল আছে কেৰম আছে যি কোনো গেম আপুনি ইয়াতে প্ৰথমে ওপেন কৰিলে গেমটো ওপেন কৰাৰ পাছত আপুনি এটা দেখিছে কিমান টকা লগালে আপুনি কিমান প্ৰাইজ জিকিব এটো দেখিছে আপোনালোকে ফ্ৰী খেলিব পাৰিব কিন্তু তাতে আপোনালোকে 10 টা কইন্স জিকিব তাৰ পাছত ইয়াতে যদি আপুনি 10 টকা লগাই খেলে তেনেহলে এটা আপুনি 16 টকা জিকিব যদি 15 টকা লগাই খেলে তেনেহলে 24 টকা জিকিব অতি মানে ইয়াতে মানুহৰ সংখ্যা কম আপোনালোকে যদি খেলে মই ভাবো জিকাৰ চান্সেছ বহুত আছে মই অলৰেডি মোৰ একাউণ্টৰ পৰা খেলিছো বহুত ভাল লাগিছে গেমটো খেলি বহুত সুন্দৰ গেম হয় মানে দেখক চাওক না ইয়াৰ কোৱালিটিয়ে কিমান সুন্দৰ নহয় জানো তো আৰু এটা কথা জনাই থওঁ যে আপোনালোকে ইয়াতে যদি কেছ প্ৰথমবাৰ যদি ডিপোজিট কৰে ইয়াতে দেখিছে ডিপোজিট কৰিবৰ কাৰণে দিছে না এড মানি যদি আপোনালোকে ইয়াতে এড মানি কৰে ইয়াতে আপোনালোকে আপোনালোকৰ ফোন পে এমাজন পে পেটিএম সকলোবোৰেদি আপোনালোকে ইয়াতে পইচা লগাব পাৰে আৰু আপোনালোকে প্ৰথমবাৰ যদি পইচা লগায় তো যিমান টকা লগাব তাৰ দুগুণ আপোনালোকে পাব যদি হে মোৰ ৰেফাৰেল নম্বৰটো ইউজ কৰে আৰু মোৰ ৰেফাৰেল নম্বৰটো আপোনালোকক জনাই দিও মোৰ ৰেফাৰেল নম্বৰটো হৈছে আপোনালোকে স্ক্ৰিনত যেটো নেকি দেখা পাই আছে দেখিছে নহয় এটো হৈছে মোৰ ৰেফাৰেল নম্বৰ আপোনালোকে এই ৰেফাৰেল নম্বৰটো ইউজ কৰিলে আপোনালোকে 100% 5 টকা ইনভেস্ট কৰিলে 10 টকা পাব আৰু অন্য হাতে আপোনালোকক জনাই থওঁ যে পইচা উইথড্ৰ কৰা পদ্ধতি
ইয়াতে প্লাছ চিনটোত ক্লিক কৰিলে ক্লিক কৰাৰ লগে লগে আপোনালোকে ইয়াতে আপোনাৰ যিমান পইচা জিকিব সেই পইচাসমূহ আপোনালোকৰ ইয়াত শ্ব' কৰিব আৰু ইয়াতে যদি আপুনি উইথড্ৰ কৰিব বিচাৰে বিশেষ কৰিব নালাগে উইথড্ৰ ক্লিক কৰিলে উইথড্ৰ ক্লিক কৰাৰ পিছত আপুনি পেটিএমতে হওক ইয়াতে পইচাটো উইথড্ৰ কৰিব পাৰিব তো মই ভাবো আপোনালোকে গেমটো খেলি বহুত ভাল পাব গেম খেলাৰ লগতে আপোনালোকে পইচাও ইনকাম কৰিব পাৰিব ইয়াতে বহুত গেম আছে যি গেমেই খেলিব বিচাৰে সেই সকলোবোৰ গেম খেলিব পাৰিব আৰু সবচে ভাল কথা হৈছে আপোনালোকে খেলি ভাল পোৱা ফ্ৰী ফায়াৰ কল অফ ডিউটি গেমটো আপোনালোকে ইয়াতে পাই যাব কুইজ গেম পাব জম্বি এটেক পাব সকলোবোৰ গেম পাব গতিকে খেলিব আৰু খেলি কেনেকুৱা লাগিলে মোক কমেন্ট কৰি জনাব লগতে এই গেমটোৰ ডেসক্ৰিপচনত লিংক আছে গৈ ডাউনলোড কৰিব আৰু অন্যহাতে মোৰ যেটো নেকি ৰেফাৰেল নম্বৰটো আপোনালোকক আকৌ এবাৰ দেখাই দিছো এটো হৈছে মোৰ ৰেফাৰেল নম্বৰ এই ৰেফাৰেল নম্বৰটো ইউজ কৰিব ৰেফাৰেল নম্বৰ ইউজ কৰিলে আপোনালোকে প্ৰথম ভিজিটত বা প্ৰথম যেতিয়া নেকি আপোনালোকে পইচা ডিপোজিট কৰিব সেই ডিপোজিটত দুগুণ আপোনাৰ মানে 50 টকা ডিপোজিট কৰিলে 100 টকা লাভ কৰিব আৰু অন্যহাতে আপোনালোকে প্ৰথম ডিপোজিটতে বহুতো সুবিধা পাব গতিকে ডিপোজিট কৰিবলৈ নাপাহৰিব আৰু গেমটো ডাউনলোড কৰি খেলিব কেনেকুৱা লাগে মোক হেতু কমেন্ট কৰি জনাই যাব তো বন্ধুসকল বৰ্তমানৰ জানিবলৈ খবৰ ইমানটোই আছিল পুনৰ এটা ভিডিঅত আপোনালোক সকলোকে লগ পোৱাৰ আশাৰে বৰ্তমান বিদায় মাগিছো ধন্যবাদ জয় অসম